আজি আমি এটা কণী উমনি দিয়া যন্ত্র ইনকুবেটর নির্মাণ করেছো। সো আহকসুন আমি জানো দীপজ্যোতির পৰা কেনেকৈ এই যন্ত্রটো নির্মাণ করলে। সো দীপজ্যোতি, এই যন্ত্রটোর বিষয়ে সবিশেষ কোৱা। নমস্কার। এইটো এটা এক ইনকুবেটর বলে কোৱা হয়। ইয়াক বনাবৰ কাৰণে আমাক প্রয়োজন হয় এটা থার্মোকলৰ বাকস, থার্মোকল হয়, এটা 100 ওয়াটৰ বাল্ব, এখন এক্সজস্ট ফেন আৰু এটা টেম্পারেচার কন্ট্রোলার। এতিয়া এই মেশিনটোত ভিতৰত টেম্পারেচার আমাক প্রয়োজন হয় 37 ডিগ্রি সেলসিয়াস, আৰু আমাক প্ৰয়োজন হয় হিউমিডিটি, মানে কি জলীয় বাষ্প। তাৰ কাৰণে আমি ইয়াত দিয়া গৈছে এইটো পানী, আৰু টেম্পাৰেচাৰৰ কাৰণে দিয়া গৈছে ইয়াত 100 ওয়াটৰ বাল্ব। আৰু ইয়াত টেম্পাৰেচাৰ কণ্ট্ৰলাৰটোৰ কাম হৈছে কি, কণীটোৰ ভিতৰত মানে কি বাকচটোৰ ভিতৰত 37 ডিগ্ৰী চেলচিয়াছতকৈ যেতিয়া টেম্পাৰেচাৰটো বাঢ়ি যাব, তেতিয়া এই টেম্পাৰেচাৰ কণ্ট্ৰলাৰে এই মেচিনটো বন্ধ কৰি দিব। আকৌ যেতিয়া টেম্পাৰেচাৰ 37 ডিগ্ৰী চেলচিয়াছতকৈ তলত নামিব, তেতিয়া এই টেম্পাৰেচাৰ কণ্ট্ৰলাৰে অট'মেটিক মেচিনটো ষ্টাৰ্ট কৰি দিব। আচ্ছা, এই ফেনখনৰ কামটো কি? এই ফেনখনে ইয়াত এই পানীৰ পৰা হিউমিডিটি উৎপন্ন কৰে, জলীয় বাষ্প উৎপন্ন কৰে। আৰু এইটো কোৱা হয় টেম্পাৰেচাৰ কণ্ট্ৰল, টেম্পাৰেচাৰ কণ্ট্ৰল। আচ্ছা, বাকী বেলেগ আৰু আমাক নালাগে, অকল থাৰ্মকলটো লাগিলে, থাৰ্মকলৰ বাকচটো লাগিব, এই বাল্বটো লাগিলে, এইটো লাগিলে এক্সজষ্ট ফেন, এক্সজষ্ট ফেন আৰু এইটো টেম্পাৰেচাৰ কণ্ট্ৰল। সো এই চারিটা বস্তুর সহায়তে আমি ঘরতে এটা ইনকুবেটর নির্মাণ করব পাৰো। গতিকে গাঁৱর মানুহবিলাকৰ কাৰণে এটা জীবিকার আমি সন্ধানো ইয়াৰ পৰা আমার সন্ধান এটা পাব পাৰে। এতিয়া বজাৰত কিনিলে এইটো কিমানমান দাম পৰিব? বজাৰত যদি আমি এনেকুৱা এটা ইনকিউবেটৰ কিনিব যাওঁ 50টা কণীৰ কেপাচিটি থকা, তেতিয়াহ'লে আমাক প্ৰয়োজন হ'ব কমেও 10-12 হাজাৰ টকা লাগিব। আচ্ছা, ইয়াতে আমাৰ 50টামান কণী ধৰিব আৰু 50টা কণী ইয়াত। আচ্ছা, বজাৰত কিনিলে 10 বা 15 হাজাৰ টকামান লাগিব, আমাৰ ঘৰত বনালে মাত্ৰ 2-3 হাজাৰ টকাত হয়, 2-3 হাজাৰ টকাতে হয়।